হেল্ল' এভৰিৱান, ৱেলকাম বেক টু মাই চেনেল। আৰু আজি আহিছোঁ চন্দ্ৰপুৰত। চন্দ্ৰপুৰৰ পাৰত যিখন বজাৰ বহে তালৈ আহিছোঁ উৰুকাৰ বজাৰ কৰোঁ বুলি। আৰু ইয়াত চালোঁ হাঁহ মাছ এইবিলাক বহুত কম কম দামত দিছে, 300-500 পৰা ষ্টাৰ্টিং হাঁহৰ দাম। গতিকে ইয়াৰ পৰা বজাৰ কৰিবলৈ ভাল হয়। আপোনালোকক বজাৰখন মই দেখাই যাম যে উৰুকাৰ বুলি কি কি আহিছে এই বজাৰলৈ। আপোনালোকে চাই যাব ভিডিঅ'টো শেষলৈকে, আৰু যদি চাই ভাল লাগে প্লিজ মোৰ চেনেলটো ছাবস্ক্রাইব কৰিবৰ কাৰণে নাপাহৰিব। লগতে লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰো কৰিব। এতিয়া চাই যাওক কি কি আছে ইয়াত। এখন হ'ল মাছৰ বজাৰ, বিভিন্ন ধৰণৰ ডাঙৰ ডাঙৰ মাছ আহিছে ইয়াত। ৰৌ, বৰালি, ভকুৱা এনেকুৱা ধৰণৰ ডাঙৰ ডাঙৰ মাছ একদম বিলৰ যিহেতু পাৰতে হয়, বিলৰ পৰা ধৰি মাছবিলাক বেচে ইয়াতে। গতিকে ফ্ৰেছ মাছ পোৱা যায়, নদীৰ মাছ, লগতে লোকেল শাক পাচলিও বেচে। গতিকে গোটেইখিনি আপোনালোকক দেখাম। আৰু শাক পাচলিৰ দামো কমেই হয় যথেষ্ট বাকীবিলাক বজাৰৰ তুলনাত। গতিকে আপোনালোকে চাই যাওক ভিডিঅ'টোৰ জৰিয়তে কি কি পোৱা যায় ইয়াত। ছাগলী মাংসও বিক্ৰী কৰে, গাহৰি মাংসও বিক্ৰী কৰে। লোকেল মুৰ্গী, লোকেল হাঁহ গোটেইখিনিয়ে আছে। গতিকে উৰুকাৰ বজাৰ ইয়াৰ পৰা কৰিব পাৰে। যিসকল ইয়াৰ ওচৰে পাঁজৰে থাকে তেওঁলোকেতো নিশ্চয় বজাৰ কৰিছে চাগে। গুৱাহাটীত যিসকল থাকে তেওঁলোকে গৈ পেলাইও বজাৰ কৰিব পাৰে। আমি যিহেতু গুৱাহাটীতে থাকোঁ গতিকে তাৰ পৰা বজাৰ কৰিলোঁগৈ, কাৰণ সস্তাত পোৱা যায় বহুতখিনি। আৰু লগতে বজাৰখনো চালোঁ কেনেকুৱা হয়। আপোনালোকক বজাৰখন মই ভিডিঅ'ৰ জৰিয়তে দেখাইছোঁ, চাই যাওক এখনলৈকে। নহৰু খোৱা কেনেকৈ? পান কেনেকৈ দিছে? এয়াই আছিল মোৰ ভিডিঅ'টো। আশা কৰোঁ আপোনালোকে চাই ভাল পালে বুলি। আৰু যিসকলে চেনেলটো এতিয়ালৈকে ছাবস্ক্রাইব কৰা নাই প্লিজ ছাবস্ক্রাইব কৰিব, যাতে এনেকুৱা ধৰণৰ ভিডিঅ'সমূহ পাই থাকে।